শিৱসাগৰ বৰচলা কছেৰজাত আজবকান্ত পকীবেহৰে পুখুৰী পাৰ্বতী ৰাইজে বন্ধ কৰিছে পথ। গাঁও উন্নয়ন সমিতিয়ে দেৱালদিয়াত আবদ্ধ এটি পৰিয়াল ৰাজহুৱা পুখুৰীৰ পাৰ পথ হিচাপে ব্যৱহাৰ কৰিছিল পৰিয়ালটোৱে, আৰু পকী দেৱালে পথটো বন্ধ নকৰিবলৈ অনুৰোধ কৰিছিল বীণাপাণী দেৱীৰ পৰিয়ালটোৱে। আৰু পৰিয়ালটোৰ অনুৰোধক উপেক্ষা গাঁওবাসী, যাৰ বাবে এতিয়া অথাই সাগত পৰিছে দুই পুত্ৰসহ বীণাপাণী দেৱীৰ পৰিয়াল। বহুদিনৰ পৰা আমি এই পুখুৰীৰ পাৰ ৰাজহুৱা পুখুৰীৰ পাৰেৰে অহা যোৱা কৰি আছোঁ, আৰু এই ৰাজহুৱা পুখুৰীৰ পাৰটো হৈছে আমাৰ যাতায়াতৰ একমাত্ৰ পথ। এই পাৰটোৰে অহা যোৱা কৰি থকাৰ পিছত হঠাৎ যোৱা ছেপ্টেম্বৰ মাহত ৰাইজে এখন পকী বেৰ নিৰ্মাণ কৰে, আমাৰ অহা যোৱা পথটি সম্পূৰ্ণভাৱে বন্ধ হৈ পৰে, যাৰ কাৰণে আমি বিভিন্ন ধৰণৰ অসুবিধাত, মানে জৰুৰীকালীন সেৱা বা অগ্নিনিৰ্বাপক বা আপোনাৰ মা ঘৰত অকলে থাকে, আমি দুইজন ভাই আমি বাহিৰত থাকোঁ, তো বিভিন্ন ধৰণৰ অসুবিধাৰ সন্মুখীন পৰিছোঁ আৰু ভয় শংকাৰ মাজেৰে আমি যোৱা দিনকেইটা আমি পাৰ কৰি আহিছোঁ। এই সম্পৰ্কে আমি আমাৰ গাঁও উন্নয়ন সমিতিৰ লগত আমি মৌখিকভাৱে যোগাযোগ কৰিছিলোঁ আৰু লিখিতভাৱে বহুবাৰ আবেদন দিছিলোঁ, আৰু ৰাজহুৱা মিটিঙতো শৰাই লৈ কিনে তামোল পাণ দি কিনে তেখেতসকলক আবেদন কৰিছিলোঁ যে আমাৰ এই দুখ কষ্টখিনি বুজক আৰু আমাক পথটো মুকলি কৰি দিয়াত সহায় যাতে কৰে। তাৰপিছত তেখেতসকলৰ পৰা আমি কোনো আবেদন নাপায় আকৌ প্ৰায় 4-5খনমান আমি আবেদন কৰিলোঁ, কিন্তু তেখেতসকলৰ পৰা কোনো ধৰণৰ আমি সহায় নাপালোঁ, আৰু পথটো মুকলি কৰি দিয়াৰ বিপৰীতে তেওঁলোকে ইটো সিটো মুখেৰে শুনো যে পথটো বন্ধ পাৰ্মানেণ্টলি কৰিম তেনেকুৱা ধৰণৰ এটা কৈছে, যাৰ কাৰণে নেকি আমি মাক লৈ বিশেষকৈ চিন্তাত পৰিছোঁ আৰু আমি দুই ভাইৰ মাজত বহুত চিন্তাত পৰিছোঁ, কাৰণ আমাৰ একমাত্ৰ মূল পথটো সেই ৰাজহুৱা পুখুৰী পাৰ। গতিকে এই পুখুৰী পাৰটো যদি আমি ৰাস্তা হিচাপে নাপাওঁ তেতিয়াহ'লে আমি মৌলিক অধিকাৰত আমি খৰ্ব হোৱা দেখা পাইছোঁ, যাৰ কাৰণে নেকি আমাৰ ৰাস্তাটো নাই, আৰু ৰাইজৰ এইখিনি সহায় আমি সহানুভূতি নোপোৱাত আমি চিপাঝাৰ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত মহোদয়ৰ লগতো আমি এজাহাৰ এখন দিছিলোঁ, তাৰপিছত তেওঁলোকৰ পৰাও সিমান সঁহাৰি নাপালোঁ। তাৰপিছত আমি চক্ৰ বিষয়া অফিচত গৈও আবেদন এখন কৰিছিলোঁ যাতে আমাৰ এই অসুবিধাখিনি তেওঁলোকে বুজি সৰজমিন তদন্ত কৰি আমাক এটা ৰাস্তা মুকলি কৰি দিয়ে, তাৰ আমি ইমান আজিলৈকে সঁহাৰি পোৱা নাই। তাৰ কাৰণে এতিয়া মহোদয়ক এটা অনুৰোধ জনাওঁ যাতে ৰাইজে আমাক এই ৰাস্তাটো মুকলি কৰি দিয়াত যাতে তেওঁলোকে বেছি দূৰ আৰু চিন্তা নকৰি আমাক যাতে পৰিয়ালটো শান্তিৰে জীয়াই থাকিবৰ কাৰণে যদি অকণমান সহায় কৰে তাৰ কাৰণে আপোনালোকক অনুৰোধ জনাইছোঁ। নহয় নহয়, তাৰ যিখিনি নেকি ৱালৰ যিটো নেকি প্ৰয়োজন, যিমানলৈ প্ৰয়োজন সিমানলৈ ৱালে স্থান লৈছে, তাৰ বাহিৰে যিখিনি প্ৰয়োজন বাট পৰিয়ালকেইটাৰ প্ৰয়োজন, ৰাইজৰ প্ৰয়োজন, সেই পৰিমাণৰ প্ৰয়োজনৰ বাট ইতিমধ্যে আছে তাত। এতিয়া এই যিটো পুখুৰী পাৰ বা পুখুৰী, এইটো হ'ল বৰচলা শ্ৰী শ্ৰী হৰি মন্দিৰ আৰু সমাজৰ একমাত্ৰ অৰ্থনৈতিকভাৱে তাত লাভৱান হৈ সমাজৰ উন্নয়নমূলক মন্দিৰৰ যিটো নেকি আনুষংগিক বাৰ্ষিক খান খৰচ, সেই ক্ষেত্ৰৰ পৰাই আমি সংগ্ৰহ কৰোঁ পুখুৰীটোৰ পৰাই। ই ব্যৱহাৰিক অৰ্থত যেতিয়ালৈকে তাক এটা কেম্পাছৰ আমি সা সুবিধা কৰিব পৰা নাছিল স্থায়ীভাৱে, তেতিয়ালৈকে অবাধে সকলোৱে অহা যোৱা সেইধৰণেই কৰি আছিল। কিন্তু এতিয়া যেতিয়া আমি এই মণিকূট আৰু মন্দিৰ নিৰ্মাণ কাৰ্যৰ আজি 6-7 বছৰৰ পিছত আৰ্থিকভাৱে স্বচ্ছল হৈ বা কিছু দান বৰঙণিৰ মাধ্যমেৰে তাক আমাৰ প্ৰয়োজন যিটো আগৰ পৰাই যেতিয়া এই প্ৰয়োজনৰ ওপৰত আমি মানে দৃষ্টি নিক্ষেপ কৰি আছোঁ, ইয়াৰ ওপৰত ভিত্তি কৰি কিছু অংশ পকী বেৰ নিৰ্মাণ কৰাটো সঁচা, কিন্তু যি প্ৰয়োজন তেওঁলোকৰ বুলিয়ে নহয় ৰাইজৰো যি প্ৰয়োজন, এই প্ৰয়োজনবোধক ৰাস্তাখিনি কিন্তু আমি ইতিমধ্যে ৰাখি থৈছোঁ, আৰু সেইটো তেওঁলোকৰো আমাৰো, তেওঁলোকে পুখুৰীৰ পাৰক পথ হিচাপে ব্যৱহাৰ কৰিছে। পথ নাই, পথ নাই, তেওঁলোকৰ পথ নাই, তেওঁলোকৰ পথ নাই, পুখুৰীৰ পাৰেৰেই অহা যোৱা কৰি আছে। উত্তৰ কিন্তু তেওঁলোকৰো সেইটোৱেই। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।